নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এবাৰ স্বাগতম জনালোঁ আমাৰ এই এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ আজি আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে কি ক'ম আপোনালোকে থামনেলখন দেখি গমেই পাইছে তথাপিও মই আকৌ এবাৰ আপোনালোকক জনাই দিওঁ ফি ষ্ট্ৰাকচাৰ টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিত যি আপোনালোকে এডমিশ্যন ল'ব যিকোনো ক'ৰ্চত বি এছ চি অনাৰ্চ হওক এগ্ৰিকালচাৰ বা বি এছ চি যিকোনো ক'ৰ্চ যদি আপোনালোকে এডমিশ্যন লয় কিমানখিনি পইচা আপোনালোকে দিব লাগিব এডমিশ্যনৰ টাইমত উইথ প্ৰুফ সকলোখিনি তথ্য জনাম চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকক যাতে বস্তুখিনি আপোনালোকে ভালদৰে বুজি পায় কিমান টকা নিব লাগে বস্তুখিনি ভালদৰে বুজি পাব লাগিব কাৰণ কিমান যদি আপোনালোকৰ সময়ত পইচাখিনি নিনিয়ে আপোনালোকৰ এডমিশ্যনটো কেনচেল হৈ যাব চ' সেইকাৰণে মই ভাবোঁ আপোনালোকে বুজি পোৱাটো জৰুৰী বা এইটো কথা আপোনালোকে জনাতো উচিত ছ' এই যিখন ফিজ ষ্ট্ৰাকচাৰ আছে সেইখন আপোনালোকে অফিচিয়েল ৱেবছাইটৰ পৰা ডাইৰেক্টলি ডাউনলোড কৰি ল'ব পাৰিব পোনপ্ৰথমতে আপোনালোকে ভিডিঅ'টো চাই লওক তেতিয়া ইয়াৰ লগত আপোনালোকে সেইখিনি বস্তু ভিজাই চাব মিলে নে নিমিলে নিজে গম পাই যাব ইয়াত বস্তুখিনি দিয়া আছে ফিজ পে'বল আৰু এই যিটো ফিজটো আপোনালোকে পে'মেণ্ট কৰিব লাগিব এই ফিজটো আপোনালোকে অফলাইন মাধ্যমেৰে পে'মেণ্ট কৰিব লাগিব জনাই দিছোঁ বহুতে পাছত কৈ থাকে অনলাইন মেথডত পে'মেণ্ট কৰিলে হ'বনে চ' তেওঁলোকৰ বাবে কওঁ আপোনালোকে অনলাইন মেথডত পে'মেণ্ট কৰিব নোৱাৰে অফলাইন মাধ্যমেৰে কেছ পে'মেণ্ট কৰিব লাগিব কিমান পে'মেণ্ট কৰিব লাগিব আপোনালোকে ভালদৰে বুজি পাব ইয়াত আপোনালোকক চিৰিয়েল নাম্বাৰ আৰু কোনটো মানে ৰেজিষ্ট্ৰেশ্যনৰ বাবে কিমান আইডেণ্টিটিৰ বাবে কিমান এইটো ঘৰত ছেকেণ্ড ঘৰটো দিয়া আছে ফি ষ্ট্ৰাকচাৰৰ বাবে নেক্সট আছে এমাউণ্ট পে'বল কিমান টকা আপোনালোকে দিব লাগিব একেবাৰে শেষত্ব হৈছে হায়াৰ ফি কেটেগৰী ইয়াৰ ওপৰত আগতে এটা ভিডিঅ' বনাইছোঁ সেইটো ভিডিঅ' ভালদৰে চাই ল'লে আপোনালোকে একেবাৰে শেষটো চাব নালাগে আজি আমি একেবাৰে শেষতটো আলোচনা নকৰোঁ কাৰণ এইটো হৈছে হায়াৰ ফি কেটেগৰী যিহেতু আমি নৰ্মেল কেটেগৰীত চাই আছোঁ যিবিলাকে ডাইৰেক্টলি ৰেংক ৱাইজ পাই যায় বা মেৰিট লিষ্টত ডাইৰেক্টলি নামে তেওঁলোকৰ বাবে চাব লাগিব যিটো ছেকেণ্ড আৰু থাৰ্ড ঘৰ এই দুটা চাব লাগিব বাকী পিছতটো বা আগততো চাই লাভ নাই চিৰিয়েল নাম্বাৰটো চাই পেলাই কি কৰিব বা হায়াৰ পিটো যিহেতু আমি আলোচনা কৰিছোঁ এইটো ইয়াত বেকাৰ সময় নষ্ট কৰি লাভ নাই মই এনেকৈ ভাবোঁ আৰু আপোনালোকৰ সময়ৰ যাতে অযথা নষ্ট নহয় সেইকাৰণে আমি একেবাৰে পিছততো নাচাওঁ এতিয়া হ'ল আমাৰ ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন ফিজ ৰেজিষ্ট্ৰেশ্যন ফিজ আপোনালোকৰ ওৱান থাউজেণ্ড ৰুপিজ হয় আৰু আপোনালোকৰ যিটো কেণ্টিন মানি আছে কেণ্টিনৰ মানিটো ৰিফাণ্ডেবল বা এডজাষ্টেবল হ'ব এতিয়া আগতেও কৈ দিওঁ যিখিনি পইচা যেনেকুৱা ধৰণে হয় সেনেকুৱা ধৰণে ক'ব লাগিব ৰিফাণ্ডেবল অৰ্থত ঘূৰাই দিব পাৰে বা এডজাষ্ট কৰিব পাৰে ধৰক আপোনালোকে তিনি হাজাৰ টকা দিছে কেণ্টিন মানে কেণ্টিন মানি ধৰক তিনি হাজাৰৰ জেগাত পঁচিছশ ঘূৰাইও দিব পাৰে বা কিবা এটা এডজাষ্ট আৰু ৰিফাণ্ড বুজি পাইছে যিবিলাকে এডমিশ্যন ল'ব নেক্সট আছে আপোনালোকৰ এড আইডেণ্টি কাৰ্ডৰ কাৰণে দুশ বা এনেকুৱা ধৰণৰ ফি ষ্ট্ৰাকচাৰবিলাক ইয়াত আপোনালোকক ভালদৰে দিয়া আছে ভিডিঅ'টো প'ষ্ট কৰি ভালকৈ চাব পাৰে তাৰপিছত আছে আপোনালোকৰ পে' বলন ফাৰ্ষ্ট ছেমিষ্টাৰ ফাৰ্ষ্ট ছেমিষ্টাৰত কিমান দিব লাগিব ইয়াত ভালদৰে উল্লেখ কৰা আছে তথাপিও অকণমান কৈ দিওঁ আপোনালোকৰ যিটো কৰ্চ ৰেজিষ্ট্ৰেশ্যন ফীজ আছে তাৰ বাবে ওৱান থাউজেণ্ড ৰুপিজ হয় টিউশ্যন ফীজ আপোনালোকৰ থ্ৰী থাউ টিউশ্যন ফিজ আপোনালোকৰ থ্ৰী থাউজেণ্ড হয় আই টি চাৰ্জ আপোনালোকৰ টু হাণ্ড্ৰেড হয় ছিকিউৰিটি চাৰ্জ আপোনালোকৰ ফাইভ হাণ্ড্ৰেড চ' এনেকুৱা ধৰণৰ বস্তুখিনি দিয়া আছে বা গেমছৰ কাৰণে ফাইভ হাণ্ড্ৰেড হয় কমন ৰুমৰ কাৰণে ওৱান হাণ্ড্ৰেড এনেকুৱা ধৰণে দিয়া আছে লাইব্ৰেৰীৰ কাৰণে ফ'ৰ হাণ্ড্ৰেড বা একজামিনেশ্যনৰ কাৰণে ওৱান থাউজেণ্ড মেডিকেলৰ কাৰণে ফাইভ হাণ্ড্ৰেড আৰু ষ্টুডেণ্টৰ যিবিলাক ধৰক ফিজবিলাক আছে সকলো ফিজ মিলিয়ে আপোনালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰ অৰ্থাৎ ছয় মাহত আপোনালোকৰ ফিজ দিবলগীয়া হিচাপত থাৰ্টিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড অৰ্থাৎ তেৰ হাজাৰ পাঁচশ টকা ফাৰ্ষ্ট ছেমিষ্টাৰত কিন্তু কিছুমান ষ্টুডেণ্ট যিবিলাকে কটাৰ বেচিছত বা যায় তেওঁলোকৰ বাবে ফিজটো কমি পেলাই আঠ হাজাৰ আঠশ টকা হয় এইটো মই জানিবলগীয়া বা শুনিবলগীয়া কথা মই ইয়াৰ এটা এক্সাম্পল দি কওঁ যদি আপোনালোকে যিকোনো এখন কলেজত পঢ়িবলৈ যাওঁ মই ফৰ এক্সাম্পল ক'লে আপোনালোকে নলবাৰী কলেজত পঢ়িব আহিলে বা ৰঙিয়া কলেজত পঢ়িব গ'লে চ' যেতিয়া আপোনালোকৰ দেউতাই ধৰক চাকৰি কৰে তেতিয়া আপোনালোকৰ ফিজটো চাৰে পাঁচ বা ছয় হাজাৰ টকা হয় আৰু যিবিলাকে চাকৰি নকৰে তেওঁলোকৰ ফীজটো কিমান হয় আপোনালোকে নিজে এটা আইডিয়া পাই যায় সেই হিচাপে ইয়াতো যিবিলাকে চাকৰি কৰে বা যিবিলাকৰ ইনকাম বেছি তেওঁলোকৰ বাবে থাৰ্টিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড যিবিলাকৰ ইনকাম কম তেওঁলোকৰ বাবে এইট থাউজেণ্ড এইট হাণ্ড্ৰেড ৰুপিজ হয় মই উইথ একজাম্পল বুজাই দিছোঁ যাতে আপোনালোকে বস্তুখিনি ভালদৰে বুজি পায় বা কোনো ধৰণৰ খোজা নাথাকে সেইকাৰণে আকৌ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব বুজি নাপালে কিবা ভাল নাপালে ডিছলাইক কৰি দিব পাৰে মোৰ একো নহয় কিন্তু আপোনালোকে ভালদৰে বুজি নাপায় চ' সেইটো জানিবলগীয়া কথা ফাৰ্ষ্ট ছেমিষ্টাৰত আপোনালোকৰ যিবিলাকৰ ইনকাম কম থাকে কিমান ইনকামৰ কম থাকে সেইটো উল্লেখ কৰা নাই তাৰ ওপৰতো যদিও ভিডিঅ' লাগে আগবঢ়াবলৈ চেষ্টা কৰিম কমেণ্ট কৰিব আৰু আপোনালোকৰ ছেকেণ্ড চেমিষ্টাৰৰ ফিজটো আপোনালোকৰ এইট থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ মনত ৰাখিব ছেকেণ্ড ছেমিষ্টাৰৰ ফিজটো আপোনালোক সকলোৰে এইট থাউজেণ্ড ওৱান হানড্ৰেড ৰুপিজ হয় এইটো মানে এনেকুৱা নহয় কমিবও পাৰে বাঢ়িবও পাৰে চাওক এইট এইট থাউজেণ্ড এইট হাণ্ড্ৰেড ৰুপিজ আহিছে তাৰে ঠাইত আপোনালোকৰ ন হাজাৰ দুশ টকাও হ'ব পাৰে বা আঠ হাজাৰ পাঁচশ টকাও হ'ব পাৰে এইটো ক'ব নোৱাৰে এইটো কমেই বা ভাড়া এইটো কিন্তু মেক্সিমাম হিচাপ দিয়া হৈছে যে এইখিনি যাব বা এইখিনি পইচা আপোনালোকৰ লগত লৈ গ'লে ভাল ইয়াৰে এশ বেছিও যাব পাৰে কমো যাব পাৰে এইটো ডিপেণ্ড কৰে কি হিচাপত হয় বাট এইখিনি এটা আইডিয়া দি দিছোঁ আৰু এই টু থাউজেণ্ড টুৱেণ্টি টু ন'টিফিকেশ্যন হয় ছ' এইখন আপোনালোকে ন'টিছ যদি লাগে গুগলৰ পৰা গৈ আপোনালোকে ডাউনলোড ডাইৰেক্টলি ডাউনলোডো কৰিব পাৰে যদিহে আপোনালোকক প্ৰয়োজনীয় আছে কমেণ্ট কৰি দিব মই টেলিগ্ৰাম গ্ৰুপত এই পি ডি এফ ফাইলটো আপলোড কৰি দিম ভিডিঅ'টোত জনাব ক'ব লগা কথা এইখিনি আছিল আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো হেল্পফুল বুলি ভাবিলে অনাগত দিনবোৰতো যদিহে আপোনালোকে এনেকুৱা ধৰণৰ আপডেট বা ইম্পৰ্টেণ্ট বা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে পাবলৈ বিচাৰে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বটনটো অলপ প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ আপডেটবিলাক আপোনালোকে মিছ আউট নকৰে লগতে ডেছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে যদিহে আপোনালোকে জইন হ'ব ইচ্ছুক জইন হ'ব পাৰে কাৰণ তাত মই ৰেগুলাৰলি আপোনালোকক কাউঞ্চিলিং ৰিলেটেড আপডেটবিলাক সময়ে সময়ে দি থাকোঁ আজিলৈ ইমানে আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম জয় আই অসম